আমি এটা কথাতে আন্দোলন কৰি থাকিবলগীয়া হৈছে আমাৰ মাননীটো বদলি মজুৰি দিব লাগে আৰু মজুৰি 1000 টকা কোনে কি কৰিব পাৰে বাৰু গতিকে আমাক মাননী আমি 10000 টকালে বৃদ্ধি কৰিব লাগে বুলি দাবী জনাইছো আমাৰ যি সকল ৰন্ধন কামে কিছুমান ধৰক আজি আমি জুইৰ লগত কাম কৰি আছো যদি জুইয়ে আমাক কোনে তেতিয়া হলে চৰকাৰে হেতু আমাক খৰচ বহন কৰিব লাগে তেওঁলোকে এতিয়ালৈকে আমাক হেতু হাতত লোৱা নাই Yeah.